yo curioso. Hey everyone, welcome to Navanita's World. কি খবৰ বাৰু আপোনালোকৰ আশা কৰো ভালে আছে আজি হৈছে 31st আৰু মোক দেখিছে মই উলাই আছো কবা যাবলে আজি যাম আমাৰ কাজিন সিস্টাৰৰ নতুন ঘৰলৈ সো মই যাম আৰু মোৰ বৰমা যাব বৰমা মানে কাজিনৰ মাক মানে আজি 31st টো তাই ঘৰতে তাই নতুন ঘৰতে মনাম সো আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম সো বলক আজি ভিডিওটো আৰম্ভ কৰো গাইস এতিয়া আমি যাবলৈ ওলালো মই মোক আগবহাই থৈ যাবলৈ ওলাইছে এতিয়া বৰমাৰ ঘৰত সোমাম তাৰ পিছত বৰমাক লৈ তাৰ পিছত যাম আৰু আমি ওলালো যাবলৈ এফালে বৰমা বৰমা কেনেকুৱা লাগিছে জিয়েকলৈ যায় কেনেকুৱা লাগিছে ফিলিং এতিয়া আমি গাড়ীত উঠি গৈ আছো সঁচাকৈ বহুত এক্সাইটেড হৈ আছোঁ আৰু প্ৰথমবাৰৰ বাবে ফাৰ্ষ্ট 31stটো ঘৰত খোৱা নাই আৰু বাহিৰত খাম মই ক'ত গৈ আছোঁ আচলতে জেগাৰ নামটো মই কোৱাই নাই এতিয়ালৈকে জেগাটো হৈছে কঠীয়াতলি আৰু মই ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াত মোৰ কোনোবা ভিউৱাৰ্ছ আছে যদি কঠীয়াতলিত প্লিজ কমেণ্ট কৰিব এই ঘৰটো আচলতে পেট্ৰল পাম্প এটাত দেখিলোঁ ভাল লাগিল কাৰণে ক্লিক কৰিলোঁ ছাইডৰ জেগাবোৰ বহুত ধুনীয়া আচলতে সো মই উঠাই উঠাই গৈ থাকিলোঁ একদম গাড়ীয়ে গৈ ক'ৰবাত ৰখালেগৈ খোজকাঢ়ি খোজকাঢ়ি আকৌ আহি আছোঁ এইয়া আমাৰ বোৱাৰী আৰু শাহু আলহী আমাৰ বৰমা কণিতা শাহু গাইছ পালোহি আৰু চাহ এটাও খালোঁ মই বস্তু এটা দেখাইছোঁ আপোনালোকক বহুত কিউট কিউট এয়া পৰ্ণিতা ঘৰৰ মেকুৰী মাক আৰু তিনিটা পোৱালি আৰু মেকুৰী পোৱালিকেইটা ইমান কিউট মই ভিডিঅ' নকৰি নোৱাৰিলোঁ যিহেতু মোৰ ভিউৱাৰ্ছবোৰে জানেই যে মই মেকুৰী খুব ভাল পাওঁ চ' বহুত ভাল লাগিছে অকণমান ইহঁতৰ লগতো খেলিলোঁ আৰু বহুত ভাল লাগিলে এয়া আমি এতিয়া ভাত খাব লৈছোঁ দুপৰীয়াৰ এয়া ভাতৰ লগত ডিম দাইল চাটনি ভাজি আৰু আচাৰ মাছ চ' খাই লওঁ আকৌ লগ পাই আছোঁ ভাত খাই হ'ল আৰু এতিয়া অকণমান খোজকাঢ়ি আছোঁ এইকেইটা চাওক ক'ত উঠি আছে ওপৰলৈ যাওঁ এইফালে ওপৰলৈ বোলে খেতি আছে ভাবিলোঁ চাই আহোঁ চাদৰ ওপৰতনো কেনেকুৱা খেতি কৰিছে চাই আহোঁ বা এইফালে বাৰীয়ে কৰি পেলাইছে মানে ইয়াত আচলতে চব খেতিয়েই আছে শাক পাচলি চব আছে ভাল লাগিল আচলতে পৰিৱেশটো ইয়াৰ খুবেই ধুনীয়া আৰু মোৰ থাকি কিন্তু খুব ভাল লাগিছে ৰ'দটোলৈ খুব ভাল লাগে ৰ'দলৈ আছোঁ এতিয়া আহি কেনেকুৱা লাগিছে ধুনীয়া লাগিছে অকণমান শুই লওঁ আকৌ লগ পাই আছোঁ ৰাতিকে খানাত হেই এভৰি ওৱান গুড ইভিনিং এতিয়া আবেলি 5টা বাজিছে আৰু মই বাদাম খাই আছোঁ এয়া আমাৰ বোৱাৰী ৰেডি এইফালে চাই ৰেডি এইফালে চাই দিয়া অকণমান এয়া ধূপ জ্বলাব আৰু গোসাঁই ঠাইত সোমাবলৈ ৰেডি হৈছে এতিয়া পাৰ্টি নহয় নেকি আজি ন খানা পাৰ্টিটো আছে
ৰাতি ফাষ্টৰ খানা আৰম্ভ এফালে ইয়াত সবেই মিলিজুলি তম্বুটৰি আছে বাহিৰতে যিহেতু খানাটো হ'ব আজি আজি খানা ইয়াতে হ'ব আৰম্ভ হৈ গ'ল মমায়া মাছ বাছি আছে জুই ফুৱাই আছে সবে মিলি আপেল খাই আছে এয়া চিকেন বনোৱা আৰম্ভ কি বনাই আছা লোকেল লোকেল চিকেন মই চাই আছো তুমি গাহৰি বনাবা মই অলপ ৰেষ্ট লৈছোঁ গাহৰি বনাবলৈ এতিয়া মই মানে কি ধোঁৱা এনজয় কৰি আছো আৰু কিবা আৰু নিউ ইয়াৰ নিউ ইয়াৰ কাৰণে শুভেচ্ছা থাকিল সবকে সকলোকে অঁ থেংক ইউ আৰু কোনোবাই দিবনে হেপ্পী নিউ ইয়াৰ এয়া আমাৰ মাংস ৰেডি হৈ গ'ল মই বনালোঁ আৰু এয়া পৰ্ক এয়া গাহৰি মাংস এয়া ভনী জোঁৱাই বনাব এয়া আমাৰ ভনী জোঁৱাই দেই গাহৰি বনাবলৈ বহিছে আজি বনাব গাহৰিৰ লগত লাই শাক আচলতে মই গাহৰি মাংস আজিলৈকে খাই পোৱা নাই আজি ফাৰ্ষ্ট ট্ৰাই কৰিম আৰু কোনে কোনে ভাল পায় প্লিজ কমেণ্ট কৰি জনাব এয়া গাহৰি প্ৰায় হৈছেহি আৰু আৰু এইফালে বেঙেনা আৰু মাছ পিটিকা এয়াৰ পৰ্ক ৰেডি হৈ গ'ল আৰু এইফালে চিকেন এয়া ৰেডি হৈ গ'ল এতিয়া আমি খাম বাহিৰতে খোৱাটো হ'ব চ' আমি খাই লওঁ আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিম আপোনালোক সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জাচিলোঁ আগন্তুক দিনবোৰ যাতে ভালে থাকক তাৰে কামনা কৰিলোঁ আৰু এয়া কিছুমান ফটো তাত স্পেণ্ড কৰা সময়বোৰৰ আৰু সঁচাকৈ বহুত ভাল লাগিল আৰু গাহৰিটো মই ইয়াত খাই পেলাই মোৰ ফেভৰেট হৈ গ'ল বহুত ধুনীয়া বনালে জোঁৱাই চ' ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ লগ হ'ম এটা নতুন ভিডিঅ'লৈ ভালে থাকক কুশলে থাকক